পত্নী আম আদমি পার্টিত আর স্বামী ভারতীয় জনতা পার্টিত রাজনীতি সেয়া সকল সম্ভব কিন্তু কিনো কয় মাসুমা বেগমে মই এক্সক্লুসিভলি কথা পাতিবলে চেষ্টা করি কারণ আজ আপনার স্বামী বিজেপিত যোগদান করেছে কেতবর্তী মন্তব্য প্রদান করেছে কিন্তু আপনার স্থিতি কি আছে ফার্স্ট কথা ইয়ালত বহুত কথা জড়িত হয়েছে একচুয়ালি পাবলিকলি এইবোৰ বস্তু মানে কোৱা হোৱা নাছিলে চ' আজি যিহেতু ময়ো মজবুৰ ক'বলৈ তো ক'লে একচুৱেলি ৰাইজেও গম পাব ফাৰ্ষ্ট কথা তেওঁৰ লগত যেতিয়া মই নাই বৰ্তমান ছেপাৰেটকৈ আছোঁ মোৰ অলপ তেওঁৰ লগত কেছো চলি আছে ডমেষ্টিক ভাইলেঞ্চৰ বহুত আগৰ পৰা তেওঁ মোক অত্যাচাৰ কৰে এনেকৈ মাৰধৰ বহুত বেছিকৈ কৰে চ' সেইটো কাৰণে তেওঁ ঘৰ এৰি মই বেলেগকৈ থাকিব লগা হৈছে মানে তেওঁ মানে যিটো য'ত আছিলে সেইটো মোৰে ঘৰ আছিলে একচুৱেলি তেওঁ অলপ ফ্ৰড আনুষ্ঠানিক বিচ্ছেদ হোৱা নাই এতিয়া মানে অলৰেডি চলি আছে প্ৰচেছ তেওঁ মোক নিউজ পেপাৰো পঠাইছে তো প্ৰচেছত চলি আছে আৰু বাকী কেছো কৰা আছে তেওঁৰ ওপৰত মানে যিমান লোক অত্যাচাৰ কৰিছে চ' সেইটোৱে এটা দুখ লগা কথা যে বিজেপিয়ে এনেকুৱা এটা মানুহক আদৰি লৈছে যোন মানে নাৰীক অত্যাচাৰ কৰে আজিলৈকে মই কোনো ধৰণৰ লাইক হেৰি নাপালোঁ মেবি তেওঁ নিজকে বচাবৰ কাৰণে বিজেপিত যাব পাৰে যিহেতু ৰুলিং পাৰ্টি হয় মইতো তেনেকুৱাই ভাবিছোঁ তথাপিও আপোনাৰ স্বামীয়ে কৈছে আজি এটা কথা যে আপোনাৰ শৰীৰটো ঘৰত থাকিব কিন্তু আপোনাৰ মনটো চাগে বিজেপিত থাকিব তেওঁতো তেনেকুৱা ধৰণৰ মন্তব্য কৰিছে একদম ভুল ধাৰণা তেওঁ কেনেকৈ ক'ব পাৰে এজনৰ মানে এজনৰ কথা তেওঁ কেনেকৈ কি হিচাপে ক'ব পাৰে তেওঁ ইমান বেয়াকৈ মোক মাৰপিট কৰিব পাৰে আৰু মোৰ বিষয়ে তেওঁ এনেকৈ ষ্টেটমেণ্ট দিব নোৱাৰে তো মোৰ শৰীৰ ক'ত থাকিব মন ক'ত থাকিব তেওঁ নিজে আগতে ঠিক হ'ব লাগিছিলে নিজে জানিব লাগিছিলে নাৰীক কেনেকৈ সন্মান কৰে যিয়ে নহওক আপোনাৰ ৱাইফ হওক আপোনাৰ ভণ্টি হওক আপোনাৰ মা হওক একচুৱেলি সেইটো আগতে তেওঁ শিকাটো বহুত জৰুৰী তাৰপিছত বেলেগৰ পৰা তেনেকুৱা ষ্টেটমেণ্ট দিব লাগে মই আজিৰ দিনতো আম আদমি পাৰ্টিত আছোঁ তেওঁৰ নিচিনা মই আজি ইয়াতে কালি তাতে মানে জঁপিয়াই থকা নাই আৰু ফাৰ্ষ্ট কথা তেওঁৰ আম আদমি পাৰ্টিত কোনো পদত নাছিলে আৰু কোনো ধৰণৰ ইনভলভমেণ্ট তেওঁ নাছিলে পাৰ্টিত জাষ্ট মই যেতিয়া ইলেকশ্যন খেলিছিলোঁ তেওঁ নিশ্চয়কৈ অলপ হেল্প কৰিছে মোক নকৰা নহয় ঘৰৰ প্ৰত্যেকটো মানুহে মোক দাবী কৰিছে আপোনাৰ ৱাৰ্ডৰে প্ৰায় 200 কৰ্মীক তেওঁ আজি গেৰুৱা বসন পিন্ধালে ধৰি লৈ লগ আছে তেতিয়া আপোনাৰ শক্তি আপোনাৰ ভেটিত কমিব মুখেদি কোৱাটো বহুত ক'ব পাৰিলে মই বহুতখিনি ক'ব পাৰোঁ আৰু 200 সেই 200 যদি তেওঁ কৈছে 200 মানুহ আমি জইন কৰালোঁ সেই 200 ভোটৰ বহুত অনলি 200 ভোট পাই মই জিকা নাছিলোঁ তাতকৈ বহুত পপুলেশ্যন আছে মোৰ 18,000 ভোটাৰ্ছ আছে মোৰ ৱাৰ্ডত চ' 200 মানুহৰ ষ্টেটমেণ্ট দি তেওঁ ক'ব নোৱাৰে যে মোৰ ঠাইটো তেওঁ লৰচৰ কৰিব পাৰিব আম আদমি পাৰ্টিয়ে এতিয়াও গৌৰৱ অনুভৱ কৰে যে 60টা ৱাৰ্ডৰ ভিতৰত একমাত্ৰ আপুনিয়ে যি বিৰোধীৰ স্থান এতিয়া দখল কৰি আছে পিছৰ পৰিকল্পনা আম আদমি পাৰ্টি কৰি যাব নে কিবা সাল সলনি তেনেকুৱা ইংগিত আছে চাওক তেনেকুৱা থাকিলেতো প্ৰথমতে মই চেঞ্জ কৰিব পেলাই বহুত জেগাত এনেকুৱা আছে যোনে পাৰ্টিৰ নাম লৈ জিকিছে পিছত পাৰ্টি চেঞ্জ কৰি দিছে আজিলৈকেতো মোক আপোনালোকে তেনেকুৱা দেখা নাই চাগে এতিয়াও পাৰ্টিত লাগি আছোঁ আশা ৰাখিলোঁ পিছলৈকে মই পাৰ্টি তেনেকুৱা নাই একো তেনেকুৱা একো হোৱা নাই প্ৰথমতে যদি কিবা আছিলে এতিয়া মই এতিয়াও পাৰ্টিৰ কাৰণে মই মানে 100% মই দি আছোঁ তথাপিও কিছু অভিযোগ থাকে ধৰি লওক 60টা ৱাৰ্ড গুৱাহাটীৰ আপোনাৰ ৱাৰ্ডক কিছু মাহী আই মিস্ত্ৰীয়ে চোৱা হয় নেকি আজিলৈ তেনেকুৱা এটা অভিজ্ঞতা চাওক সেইটোতো অভিয়াছলি চাবই সিহঁতে তাৰপিছতো মোৰ যিখিনি মানে কৰিবলগীয়া মই যিখিনি পাৰোঁ মোৰ ফালৰ পৰা মই কৰিবলৈ চেষ্টা কৰিম তাৰপিছতো অলপ মানে অলপ আপোনাৰ হেৰি হিচাপে সিহঁতে কৰিব বিচাৰে চ' সেইখিনি থাকিবই চাগে ৰুলিং পাৰ্টি হিচাপে তেওঁলোকৰ পাৱাৰ তেওঁলোকে দেখায় কৃত্ৰিম বান বিশেষকৈ হাতীগাঁও এটা জৰুৰী অঞ্চল উন্নয়নৰ কিন্তু মোক দেখা নাই ইয়াৰ অঞ্চলবাসী এতিয়ালৈকে আপোনাৰ ৱাৰ্ডৰ বিশেষকৈ চাওক উন্নয়ন নাই বুলি ক'লেও ভুলেই হ'ব একচুৱেলি হাতীগাঁও হাইস্কুলতে বহুত বেছিকৈ পানী হৈছে মই জিকাৰ পিছতে খুব বেছিকৈ ইয়াৰ কাৰণে লাগিলোঁ আপোনালোকে কিজানি তাতে হেৰি কৰিছে কিন্তু আজিৰ দিনত মেবি সেই ঠাইটোত পানী নহয়